এভরিওয়ান ওয়েলকাম ব্যাক টু মাই ইউটিউব চ্যানেল। আশা করো আপনার সকলরে খবর ভাল। আজি বেলেগ ধরনের একটা ভিডিও দিম বলে ভাবিছো। মানে আজি দাদা আর মই গেম এটা খেলি। আমি তো বা ঘরত অগ্রম বগ্রম যেটি গেম সময় পালে খেলিয়ে থাকো, কিন্তু আজি ভাবিছো ভিডিও এটাও বনায় দো। সো গেম তো হব মানে আমি ইটুয়ে সিটুক কিমান জানো বুঝো, মানে যে মই যদি তাক কিবা এটা সুধো মোর প্রিয় খাদ্য বা কিবা সেটো সি জানে নে নাই সেটো চাম, তারতো মই চাম, হেনেকে চাম। মানে তো এফালে আমি ধুনকে বনাই ললো। প্রথমটি হয়েছে প্রিয় খাদ্য আর মানে বেয়া পাওয়া খাদ্য দেই। মই বেয়া পাওয়াটো হে পয়া নাই পায়, ভাল পাওয়া বেয়া পাওয়া সবে ভাল পায়। কি বেয়া পায় এটা মানে বেয়া কি পায়? নিজে বিচাৰি নাপালো মই কি বেয়া পাম, কিছুমান বস্তু নাখাং বেলেগ কথা, কিন্তু মোক বেয়া পোৱা বস্তু নাই। তাৰটো লিখিছিলে এটা শুদ্ধ হৈছে গাহৰি আৰু বেয়া বেয়া পোৱাটো মই নোপোৱাটো মানে মই কৈছিলোৱেই যে একোৱেই নাই একোৱেই নাই, তেওঁ মানে মই এনে পাপৰ বুলি ক'লে পাপৰটো বেয়া নাপাওঁ দেই, সেইটো ভুল আছে। দুদিনমান আগত ইমানে পাপৰৰ কথা কৈ আছিলে যে পাপৰটো এনেই অদকাৰী উদে। তাৰপিছত ভাল পোৱাটো আলু, মই মাংসই ভাল পাওঁ। তই আলু ভাল পাওঁ? এই মাংস মোৰ যি মাংস এই আলু ভাল পায় বুলি মই লিখিছোঁ সেইটো হৈছে, কিন্তু হেৰি মাংসটো মই বেছি ভাল পাওঁ ন, আমাৰ মাংস আৰু পটল এইটো হৈছে। তো আমাৰ এটা এটা শুদ্ধ হৈছে। খাদ্যও নাপায় বেয়া পোৱা ৰঙো নাই। হ'ব প্ৰিয় ৰং মোৰ হালধীয়া নীলা লিখি মোৰ ফেভৰেট সিংগাৰ জুবিন, ৰজিৰো জুবিনে লিখিছোঁ, মই একেই লিখিছোঁ জুবিন জুবিন এইটো 11। ইয়াত একো স্ক্ৰিপ্টেড নাই, আমি একো মানে হেৰি কথা চথা আগতীয়াকৈ পাতি লোৱা নাই, তই এইটোৱে লিখিবি এইটোৱে লিখিবি, এনে নিজৰ মানে টেষ্ট এটা কৈছাচোন, মই এক কিমান জানো তাই মোক কিমান বুজি পায় সেইটোৱে। তাৰপিছত ফেভৰেট চিনেমা, হিন্দী নে অসমীয়া নে যি টি হ'লে হ'ব আৰু, চিনেমা চিনেমা ৰজিয়ে নিজৰ ফেভৰেট চিনেমা লিখিছে থ্ৰী ইডিয়টছ, আৰু এটা লিখিছো কিবা এটা থ্ৰী ইডিয়টছ আৰু হেৰা ফেৰি অল সেইখন মোৰ হৈছে হৈছে, আৰু ৰজিটো মইতো তোৰ যে থ্ৰী ইডিয়টছ হয় বুলি মই লিখিব পাৰিলোঁ সেইটো মই ওৱান পালো। আমি আমি দুদিনমান আগত মানে থ্ৰী ইডিয়টছৰ কথা পাতি আছিলোঁ যে থ্ৰী ইডিয়টছ বহুত ভাল লাগে এনেকৈ কৈ আছিলোঁ। এতিয়া মই আলু মই টু ওৱান মোৰ নিজৰো হৈছে ন, সেইটো নহ'ব অঁ নিজৰটোতো হ'বই জানা, নিজৰটোতো হ'বই ন। এতিয়া মই মানে ভাবিছো 70 ঘৰতে আছে কিবা এটা হ'ব আৰু, 74টো ডিগ্ৰী হয় মোৰ, মই তাকে কিবা এটা ভাবিছোঁ আৰু। তাৰপিছত ফেভৰেট কাম, আমি কি কাম কৰি মানে ভাল পাওঁ, কাম আৰু যেনে ঘৰ সৰা ঘৰ মোচা কাপোৰ ধোৱা কাম আৰু মুঠতে শুই ভাল পাওঁ, এইটো কামত নহ'ব এইটো কামত নাই ধৰা আৰু শুৱাটো, কামটোতো হেৰি মই কি কাম কৰি ভাল পাওঁ হয় কি কাম কৰি ভাল পাওঁ মই লিখিলো
এইটো মই ডিআইৱাই এইবোৰ মানে বস্তু বাহানিবোৰ বনাই নহবা বাচন চাচন ধুই ভাল পাওঁ মই এক পাইছো আমি খানক বাৰু ভালে পাওঁ কিন্তু মই ৰিচেণ্টলি মানে কেইদিনমানৰ আগত মানে অজয়ৰ পৰা অক্ষয় চেঞ্জ কৰিছো আগতে অজয় আছিলে বহুতে খোৱা নাই না সাতটা বাজিলে এতিয়া আমাৰ সন্ধিয়া সাতটা বাজিলে মই কৈছো মই ফেভৰেট ফাষ্ট ফুড ভাল পাওঁ মমো ৰজে লিখিলে ঘুগুনি পকৰি পকৰি হেৰি ভুল হ'ল জিৰ' আমি বেয়া পোৱা এনিমেল মানে কি জন্তু আমি সবচে বেছি বেয়া পাওঁ মানে দেই হৈ গল মই বেয়া পাওঁ আটাইতকৈ শিয়াল ঐ শিয়াল হাফ হে আকৌ হাফো বেয়া পাওঁ কিন্তু হাফতকৈ বেছি শিয়ালটো বেয়া পাওঁ শিয়াল মানুহৰ লগতো তুলনা কৰিলে নামটো নকওঁ আৰু বেয়া হৈছে কিন্তু শিয়াল শিয়াল টেঙ বহুত টেঙ ন এইটো জোকক সবচে বেছি ভয় কৰো বা বেয়া পাওঁ ন ভয় পোৱা কথা নাই প্ৰশ্নটোৰে ভয় পোৱা কথা উলিয়াই নাই এতিয়া হল বহুত দীঘল হৈ গ'ল আমি আৰু ধুনীয়া ধুনীয়া কুৱেশ্যনচ বহুত ৰাখিছিলো সেইটো মই বেলেগ এটা ভিডিঅ'ত দেখাম বুলি ভাবিছো তো আজি কোন জিকিলে চাওঁ চাৰি পাঁচ তো ই জিকিলে মই হাৰিলো একো নাই বাৰু উইনাৰ উইনাৰ ওৱান ছেকেণ্ড তো ইটো ভিডিঅ' আকৌ আহি আছে এইখিনি কুৱেশ্যন সেইখিনি কুৱেশ্যনটো বহুত বেছি মজা হয় ইয়াতকৈ বহুত ধুনীয়া হয় জমনি হয় তো আপোনালোকক সেইটো ভিডিঅ' লগ পাম ছেকেণ্ড পাৰ্টটো আহিব অতি সোনকালে আহিব চাবলৈ নাপাহৰিব টাটা বাই বাই চি ইউ ওৱান ছেকেণ্ড বাই বাই